নগাঁৱৰ মৰিকলং আৰক্ষী চকীৰ এছ আই জুনমণি ৰাভাৰ মৃত্যু ৰহস্য উৰ পৰিবনে, ভেদ হ'বনে জুনমণিৰ মৃত্যু ৰহস্য? শেহতীয়াকৈ চি বি আই তদন্ত প্ৰক্ৰিয়াই এটা বিশেষ গতি লাভ কৰা পৰিলক্ষিত হৈছে। বিগত কেইবাটাও দিনত চি বি আইয়ে ধাৰাবাহিকভাৱে অভিযান চলাইছে নগাঁৱত জুনমণি ৰাভাৰ মৃত্যু ৰহস্যৰ তদন্তত। আৰু ইয়াকে লৈ এতিয়া শেষ পৰ্যায়ত উপনীত হৈছে নেকি চি বি আই জুনমণি ৰাভাৰ মৃত্যু তদন্তৰ? আৰু তাৰ বাবে এজন এজনকৈ কেইবাজনো লোকক জেৰা চলোৱা হৈছে। আমি দেখিছিলোঁ লখিমপুৰৰ তদানীতন এছ পি বেদান্ত মাধৱ ৰাজখোৱা, লখিমপুৰৰ তদানীতন এ এছ পি ৰুণা নেওগ, আৰু শেহতীয়াকৈ শনিবাৰে তদানীতন এছ পি নগাঁও জিলাৰ তদানীতন এছ পি লীনা ডলেক পুনৰবাৰ জেৰা চলাইছে চি বি আই দলে। হাইলাকান্দিৰ বৰ্তমানৰ এছ পি লীনা ডলেক পুনৰবাৰ জুনমণিৰ মৃত্যু সন্দৰ্ভত জেৰা চলাইছে নগাঁও আৱৰ্ত ভৱনত চি বি আইৰ দলে, যি বিষয়টোৱে পুনৰবাৰ বহু তাৎপৰ্য বহন কৰিছে। কাৰণ ইয়াৰ পূৰ্বে আজি দুই তিনিদিন ধৰি ধাৰাবাহিকভাৱে তদন্ত চলাই থকা হৈছে, জেৰা চলাই থকা হৈছে বিভিন্নজনক। তাৰ মাজত জেৰা চলোৱা হৈছিল লখিমপুৰৰ তদানীতন এছ পি বেদান্ত মাধৱ ৰাজখোৱা, লখিমপুৰৰ তদানীতন এ এছ পি ৰুণা নেওগক জেৰা চলোৱা হয়, আৰু শনিবাৰে তদানীতন নগাঁও জিলাৰ তদানীতন এছ পি লীনা ডলেক জেৰা চলাইছে চি বি আইৰ দলে। এতিয়া অন্তিম পৰ্যায়ত উপনীত হৈছে নেকি চি বি আইৰ তদন্ত প্ৰক্ৰিয়া? কাৰণ শেহতীয়াকৈ জুনমণি ৰাভাৰ যি স্থানত দুৰ্ঘটনা সংঘটিত হৈছিল, জখলাবন্ধাৰ বৰভগীয়াত 16 মে'ৰ পুৱতি নিশা ৰহস্যজনক দুৰ্ঘটনাত পতিত হৈ প্ৰাণ হেৰুৱাইছিল জুনমণিয়ে, সেই স্থান বাৰে বাৰে পৰিদৰ্শন কৰিছে চি বি আইৰ দলে। যি স্থানৰ পৰা, যি দুৰ্ঘটনাগ্ৰস্ত বাহনৰ পৰা চি বি আই শেহতীয়াকৈ দুটাকৈ মোবাইল ফোন উদ্ধাৰ কৰিলে, 23 লগা ৰুমাল উদ্ধাৰ কৰিলে, লগতে উদ্ধাৰ কৰিলে কিছু নথি পত্ৰ। এই সমগ্ৰ বিষয়টো পুনৰ ৰহস্য ঘন হৈ পৰিছে। জুনমণি ৰাভাৰ মৃত্যু ৰহস্য পুনৰ ৰহস্যৰ মাজলৈ গতি কৰিছে, কাৰণ মোবাইল ফোন সুদীৰ্ঘ 5 মাহৰ পিছতহে উদ্ধাৰ কৰা হ'ল। কাৰণ সেই একেখন দুৰ্ঘটনাগ্ৰস্ত বাহনতে প্ৰথমে নগাঁও আৰক্ষীয়ে তন্ন তন্নকৈ অভিযান চলাইছিল, তাৰপিছত চি আই ডিয়ে অভিযান চলাইছিল বাহনখনত। ইয়াৰ পূৰ্বে 5 বাৰকৈ, যেতিয়া 15 জুনত জুনমণি ৰাভাৰ মৃত্যুৰ এমাহ পিছত চি বি আইয়ে তদন্তৰ দায়িত্ব লৈছিল, সেই 15 জুনৰ পৰা 5 বাৰকৈ দুৰ্ঘটনাগ্ৰস্ত এক্সপ্ৰেছ বাহনখনত অভিযান চলাইছিল, নিৰীক্ষণ কৰিছিল চি বি আইৰ দলে। কিন্তু তথাপিও তেতিয়া কোনো ধৰণৰ সামগ্ৰী উদ্ধাৰ কৰিব পৰা হোৱা নাছিল। কিন্তু হঠাৎ 12 জনীয়া চি বি আইৰ দলে সৰুভগীয়াত সেই স্থানত উপস্থিত হৈ জুনমণি ৰাভাৰ দুৰ্ঘটনাগ্ৰস্ত বাহনৰ পৰা উদ্ধাৰ কৰিলে দুটাকৈ মোবাইল ফোন, 23 লগা ৰুমাল আৰু নথি পত্ৰ। ইয়াকে লৈ ৰহস্য এইকাৰণে ঘনীভূত হৈছে যে কোনো লোকে জুনমণি ৰাভাৰ মোবাইল দুটা লৈ গৈছিল, তাৰ তথ্য প্ৰমাণ মচি পুনৰ গাড়ীত থৈ গ'ল নেকি, বা সেই অভিশপ্ত নিশা 16 মে'ৰ পুৱতি নিশা সঁচাকৈ জুনমণিৰ লগত কোনোবা আছিল নেকি বাহনখনত। কাৰণ জুনমণি ৰাভাৰ মাতৃয়ে বাৰে বাৰে দাবী কৰিছিল যে এয়া স্বাভাৱিক মৃত্যু নাছিল, এয়া দুৰ্ঘটনা নাছিল, এয়া আছিল এটা হত্যাকাণ্ড, যি হত্যাকাণ্ডত জড়িত আছিল নগাঁৱৰ শীৰ্ষ আৰক্ষী বিষয়া, আৰু যাৰ বাবে জুনমণি ৰাভাই অভিযোগ আনিছিল তদানীতন এছ পি লীনা ডলেৰ বিৰুদ্ধে, অভিযোগ আহিছিল এ এছ পি ৰূপজ্যোতি কলিতাৰ বিৰুদ্ধে, আভাজ্যোতি ৰাভাৰ বিৰুদ্ধে, ৰাজা ইছাদৰ বিৰুদ্ধে, লগতে অভিযোগ আছিল নগাঁও থানাৰ অ' চি তদানীতন অ' চি মনোজ ৰাজবংশীৰ বিৰুদ্ধে। এনে বহু বিস্ফোৰক অভিযোগ আনিছিল জুনমণি ৰাভাক হ্ৰদেৰে মৰিয়াই মৰিয়াই হত্যা কৰাৰ অভিযোগ আনিছিল জুনমণিৰ মাতৃয়ে। তাৰ পৰৱৰ্তী সময়ছোৱাত চি আই ডি অভিযান চলালে, চি আই ডিৰ অভিযানত কোনেও সন্তুষ্টি প্ৰকাশ কৰা নাছিল। জুনমণি ৰাভাৰ মাতৃয়ে অসন্তুষ্টি প্ৰকাশ কৰাত অৱশেষত মুখ্যমন্ত্ৰী আৰু আৰক্ষী সঞ্চালক প্ৰধান জে পি সিঙে এই তদন্তৰ দায়িত্ব চি বি আইৰ হাতত অৰ্পণ কৰিলে, আৰু সেই মৰ্মে 15 জুনত জুনমণি ৰাভাৰ মৃত্যুৰ লগত জড়িত 4টা গোচৰৰ তদন্তৰ দায়িত্ব চমজি লৈছিল আনুষ্ঠানিকভাৱে চি বি আইয়ে। ডি আই জি লাভলী কাটিয়াৰ আৰু ডি এছ পি মনিন্দৰ সিঙৰ নেতৃত্বত চলিছিল অভিযান। নগাঁৱত 12 জনীয়া চি বি আই দলে বাহৰ পাতি বিভিন্নজনক জেৰা চলালে, অনিল ভূঞাৰ পৰা আৰম্ভ কৰি যিজন প্ৰত্যক্ষদৰ্শীয়ে দাবী কৰিছিল যে তেওঁ দেখিছিল স্বচক্ষে এই দুৰ্ঘটনা, সেই লোকজনকো জেৰা চলোৱা হ'ল। সুমিত পাল, যি কণ্টেইনাৰখনৰ চালক, সুমিত পালক গ্ৰেপ্তাৰ কৰা হ'ল, কিন্তু সুমিত পালক ৰহস্যজনকভাৱে মুকলি কৰি দিয়া হ'ল। সেই ৰহস্যও কিন্তু আজি পৰ্যন্ত ভেদ নহ'ল। কিহৰ ভিত্তিত সুমিত পালক গোপনে
জামিন প্ৰদান কৰি মুকলি আকাশৰ তললৈ যাবলৈ দিয়া হ'ল বা ঘৰলৈ পঠিয়াই দিয়া হ'ল। কানপুৰৰ চালক কণ্টেইনাৰখনৰ চালক সুমিত পালক গ্ৰেপ্তাৰ কৰি ৰহস্যজনকভাৱে মুকলি কৰি দিয়া বিষয়টোৱে কিন্তু যথেষ্ট প্ৰশ্নৰ অৱতাৰণা কৰিছিল সেই সময়ছোৱাত। ঠিক তেনেদৰে মৃত্যুৰ 5 মাহ পিছত মোবাইল ফোন উদ্ধাৰ কৰা হ'ল ঠিকেই, কিন্তু জন্মনি ৰাভাৰ পাৰ্চ আৰু সোণৰ চেইনডাল কিন্তু আজি পৰ্যন্ত উদ্ধাৰ কৰা নহ'ল। 16 মে'ৰ পুৱতি নিশা প্ৰায় 2:30 বজাত দুৰ্ঘটনা সংঘটিত হৈছিল আৰু এই দুৰ্ঘটনাৰ পিছতে এনেসমূহ ৰহস্য কিন্তু আজিও অন্ধকাৰত থাকি গ'ল। এই জুনমণি ৰাভাৰ মৃত্যুৰ লগে লগে মৃত্যুৰ খবৰ পোৱাৰ পিছতে জুনমণি ৰাভাৰ বাসগৃহলৈ গৈ অভিযান চলালে লীনা দলেৰ নেতৃত্বত নগাঁও আৰক্ষীয়ে। তদানীন্তন এছ পি লীনা দলে নিজেই অভিযান চলাবলৈ গ'ল জুনমণিৰ চৰকাৰী আবাসত আৰু সেই অভিযানত জুনমণিৰ গডৰেজৰ পৰা 3 লাখ টকা আৰু মাতৃৰ সাঁচতীয়া ধন প্ৰায় 1.5 লাখ টকা 4 লাখৰো অধিক ধন লৈ গৈছিল তদানীন্তন এছ পি লীনা দলে। লগত আছিল ত্ৰিদীপ কুম্বাং, লগত আছিল মনোজ ৰাজবংশী। আৰু সেই জুনমণিৰ মৃত্যুৰ পিছত চলোৱা সেই অভিযান কিয় আছিল, কিহৰ কাৰণে আছিল, সেইসমূহ ৰহস্য কিন্তু আজি পৰ্যন্ত ভেদ হোৱা নাই। চি বি আই জেৰা চলাইছে লীনা দলেক, লীনা দলে কি মন্তব্য কৰিছে সেয়া নিশ্চয় লক্ষণীয় হ'ব। আৰু লীনা দলেক জেৰা চলোৱা হৈছে আমি জনাইছোঁ লখিমপুৰৰ বিতৰ্কিত এ এছ পি ৰুণা নেওগ, যিগৰাকী এ এছ পি ৰুণা নেওগৰ বিৰুদ্ধে কেইবাটাও গুৰুতৰ অভিযোগ উত্থাপন হৈছিল। ৰুণা নেওগে আনকি অপৰাধীক ৰক্ষণাবেক্ষণ দিয়াৰ ফোন কল পৰ্যন্ত ভাইৰেল হৈছিল। নকল ফোন আৰু জাল নোটৰ ঘাটিত কেনেদৰে ৰক্ষণাবেক্ষণ দিছিল ৰুণা নেওগে, তেনেধৰণৰ বিস্ফোৰক অভিযোগ উত্থাপন হৈছিল। নকল ফোন আৰু জাল নোট সৰবৰাহকাৰীৰ পৰা বৃহৎ পৰিমাণৰ কমিছন লোৱাৰ অভিযোগো আছিল ৰুণা নেওগৰ বিৰুদ্ধে। আৰু সেইগৰাকী ৰুণা নেওগে লখিমপুৰ জিলাত একেৰাহে 7-8 বছৰ থাকি 3টাকৈ পদোন্নতি কেনেকৈ লৈছিল, এই বিভিন্ন ধৰণৰ প্ৰশ্নৰ অৱতাৰণা হৈছিল। আৰু সেই ৰুণা নেওগো ইতিমধ্যে জেৰাৰ সন্মুখীন হৈছে চি বি আইৰ নগাঁও আৱৰ্ত ভৱনত। ঠিক তেনেদৰে তদানীন্তন লখিমপুৰ জিলাৰ এছ পি বেদান্ত মাধৱ ৰাজখোৱাকো জেৰা চলোৱা হৈছে, কাৰণ বেদান্ত মাধৱ ৰাজখোৱা এছ পি হৈ থকাৰ সময়ছোৱাতে 6 মে'ত জুনমণি ৰাভাই নগাঁৱৰ পৰা লখিমপুৰত জাল নোটৰ ঘাটিত অভিযান চলাবলৈ গৈছে। গতিকে বিভিন্ন ধৰণৰ প্ৰশ্ন আছিল যে কাৰ অনুমতিত নগাঁৱৰ পৰা এখন জিলাৰ পৰা আন এখন জিলালৈ জুনমণি গৈছিল, কোনে অনুমতি প্ৰদান কৰিছিল, বেদান্ত মাধৱ ৰাজখোৱা অৱগত আছিল নেকি, বিভিন্ন বিষয় ইতিমধ্যেই সোধা পোছা কৰিছে চি বি আই দলে বেদান্ত মাধৱ ৰাজখোৱাকো। আৰু তাৰ পিছতে পুনৰবাৰ বৰ্তমানৰ হাইলাকান্দিৰ এছ পি আৰু তদানীন্তন নগাঁও এছ পি লীনা দলেক জেৰা চলোৱা বিষয়টোৱে যথেষ্ট তাৎপৰ্য বহন কৰিছে। কিন্তু তাৰ মাজতে ৰৈ গৈছে বহু প্ৰশ্ন, বহুখিনি ৰহস্য। এই ৰহস্যসমূহ উদঘাটন হ'বনে, কাৰণ এই ৰহস্যৰ অন্যতম এটা বিশেষ দিশ আছিল যে মোবাইল দুটা উদ্ধাৰ কৰিব পৰা গ'ল হয় যদি সময়মতে, তেতিয়াহ'লে হয়তো এই ৰহস্য অতি শীঘ্ৰেই ভেদ হ'ল হয়। মোবাইল দুটা উদ্ধাৰ কৰাৰ পিছত যি সময়ত ফৰেনচিকলৈ প্ৰেৰণ কৰিব লাগিছিল তেনে সময়ত 5 মাহ সময় কিয় প্ৰয়োজন হ'ল এই মোবাইল দুটা উদ্ধাৰ কৰাৰ ক্ষেত্ৰত, কাৰণ জুনমণিৰ মাতৃয়ে বাৰে বাৰে কৈছিল যে মোবাইল দুটা গতাই দিব লাগে পৰিয়ালক, নগাঁও আৰক্ষীয়ে কিন্তু গতাই দিয়া নাছিল। যদি নগাঁও আৰক্ষীয়ে হাত কৰিছিল এই মোবাইল দুটা, তেতিয়াহ'লে মোবাইলৰ সমস্ত তথ্য মচি পেলোৱা হ'ল নেকি। এনেধৰণৰ ৰহস্য পুনৰবাৰ ঘনীভূত হৈ উঠিছে জুনমণি ৰাভাৰ মৃত্যুক লৈ। যদিহে চি বি আইয়ে তদন্ত অন্তিম পৰ্যায়লৈ নিছে তেতিয়াহ'লে কি ওলাব, তাৰ বাবে এতিয়া সমগ্ৰ ৰাজ্যবাসীয়ে অধীৰ আগ্ৰহেৰে বাট চাই আছে। সকলোৱে আশা প্ৰকাশ কৰিছিল চি বি আইৰ এটা নিৰপেক্ষ তদন্তই এই ৰহস্য ভেদ কৰিবলৈ সক্ষম হ'ব, জুনমণিয়ে ন্যায় পাব, জুনমণি ৰাভাৰ মাতৃয়ে ন্যায় পাব, সকলোৱে আশা প্ৰকাশ কৰিছিল। আৰু তাৰ মাজতে চি বি আইৰ কিছু তৎপৰতা এতিয়া নগাঁৱত দেখিবলৈ পোৱা হৈছে। মাজত যেন গেঠেলা মাৰিছিল তদন্ত প্ৰক্ৰিয়াই, মাজত যেন কিছু থমকি ৰৈছিল তদন্ত প্ৰক্ৰিয়া, কিন্তু হঠাৎ এই তদন্ত প্ৰক্ৰিয়াই উগ দিয়া পৰিলক্ষিত হৈছে। তাৰ মাজতে একাংশই চৰ্চা কৰিছে যে এয়া সোপা ঢিলা নীতি নেকি তদন্তৰ নামত চি বি আইৰ, বা তদন্তৰ নামত ভেকু ভাওনা চলি আছে নেকি, তদন্তৰ নামত কিবা নাটক কৰা হৈছে নেকি, এনেধৰণৰ প্ৰশ্ন কিন্তু ৰাইজৰ মাজত এতিয়াও অব্যাহত আছে। আৰু তাৰ মাজত আমি জনাইছোঁ লীনা দলেক জেৰা কৰা বিষয়টোৱে আজি যথেষ্ট তাৎপৰ্য বহন কৰিছে। লক্ষণীয় হ'ব এই তদন্ত প্ৰক্ৰিয়াই কি মোৰ লয়, তদন্তৰ অন্তত চি বি আই কি কথা প্ৰকাশ কৰে, কি কাৰণত জুনমণিৰ মৃত্যু হৈছিল, তাৰ বাবে অপেক্ষা এতিয়া সমগ্ৰ ৰাজ্যবাসীৰ।